Hello everyone, welcome back to my channel. আজি মই জয়সাগৰ মোৰ বাই এজনী ঘৰলৈ গৈ আছোঁ আৰু গাঁৱৰ পৰিৱেশটো চাবলৈ ইমান মজা লাগিছে ন। এইটো মোৰ ভাইটি মাহী ল'ৰা হয়, তাৰ লগতে স্কুটিত গৈছোঁ আৰু বতাহ খাই খাই। আৰু এতিয়া পাই গ'লোঁ টাউন, টাউনৰ পৰা অলপ দূৰ আছে। পাবহি হ'ল, বেছি দূৰ নাই আৰু। তামোল গছ কিবা দেখিছ ন তাতে? ফাইনেলি গাইজ পাই গ'লোঁ মই মোৰ বা ঘৰ। ৰাস্তা ইমান বোকা নহয় বৰষুণ দিয়াৰ কাৰণে। ৰাস্তা ইমান বেয়া, মই নামি কিনে গৈছোঁ। অঁ সেইটো হয়, ঘৰো চিন নোপোৱা ঘৰটো কোনটো হয় জানো, এইটো নিচিনা লাগিছে। বহুত দিনৰ মূৰত আহিছোঁ সেইবাবে ঘৰটো চিনি পোৱাই নাছিলোঁ। এতিয়া জাষ্ট আহি বহিছোঁ আৰু চাহ দিছে, মিঠাই, জেলেপি। আৰু গাইজ বাহঁতৰ কুকুৰা, লোকেল কুকুৰা ফাৰ্ম আছে। আধা আধি কুকুৰা বাহিৰত আছিলে, সেইকাৰণে ইয়াৰ ভিতৰত বেছি কুকুৰা দেখিয়ে নাপালোঁ। উফ গাইজ তামাম গৰম, ৰ'দটো দেখিছানে ইমান ডাঙৰ ৰ'দ দিছে। ফেনৰ তলতে বহি দিওঁ আৰু অলপ। আৰু গাইজ এতিয়া আমি খাবলৈ বহোঁ দেই, ভাতকেইটা খাই লওঁ আৰু ধুনীয়াকৈ তৃপ্তিৰে এসাঁজ। বায়ে ইমান মৰমত বনাইছে আমাৰ কাৰণে। আৰু এতিয়া খাই বৈ আমি ওলালোহি আৰু চবকে টাটা বাই বাই কৈ ঘৰলৈ আহিব ল'লোঁ আৰু। বাক এৰি থৈ আহিবলৈ মন নাছিল। আৰু গাইজ এতিয়া বাজিছে 5টা। চিকেন চাওমিন অৰ্ডাৰ দিছিলোঁ, ফাইনেলি আহি পাই গ'ল। এতিয়া খাই লওঁ দেই, আৰু এইটো হ'ল গ্ৰীণ চাটনি। অ'কে গাইজ, মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি জনাব কেনেকৈ পাবে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। অ'কে গাইজ বাই। Thank you.